গোলাঘাটৰ পুলিবৰত অগপ বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী অজন্তা নেওগৰ নিৰ্বাচনী কাৰ্যালয় মুকলি। অসম বিধানসভাৰ ৯৫ নং গোলাঘাট বিধানসভা সমষ্টিৰ অগপ মিত্ৰজোঁটৰ উমৈহতীয়া প্ৰাৰ্থী অজন্তা নেওগৰ নিৰ্বাচনী কাৰ্যালয় আজি গোলাঘাটৰ পুলিবৰত ফিটা কাটি আনুষ্ঠানিকভাৱে মুকলি কৰে গোলাঘাটৰ বিজেপি প্ৰভাৰী ৰাকেশ তিৱাৰীয়ে। সেই উদ্দেশ্যে আয়োজন কৰা সভাত ৰাকেশ তিৱাৰীয়ে বিজেপি মিত্ৰজোঁটৰ সমৰ্থিত উমৈহতীয়া প্ৰাৰ্থী অজন্তা নেওগক আপোনালোকৰ বহুমূলীয়া ভোটটি প্ৰদান কৰি জয়যুক্ত কৰিবলৈ সকলোৰে প্ৰতি আহ্বান জনায়। তেওঁ কয় যে বিজেপি এনে এটা দল যাৰ আছে এটা ডাঙৰ পৰিয়াল, য'ত পৰিয়ালৰ প্ৰতিজন সদস্যই সকলোকে সমান চকুৰে চোৱা হয় বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সবকা সাথ সবকা বিকাশৰ ধাৰণাক আগত লৈ বিজেপি এজিপি মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীয়ে আমাৰ পৰিয়ালৰে এজন বুলি কৈ কাম কৰা মানসিকতা থকা প্ৰাৰ্থীগৰাকী এই কামৰ বাবে উপযুক্ত বুলি উল্লেখ কৰে। সভাত পদুমণি মণ্ডল বিজেপিৰ সভাপতি সুশান্ত হাজৰিকাই সভাত উপস্থিত থকা নেতা কৰ্মীসকলক উদ্দেশ্যি অগপ বিজেপি মিত্ৰজোঁটৰ সমৰ্থিত উমৈহতীয়া প্ৰাৰ্থী অজন্তা নেওগক আকুণ্ঠ সঁহাৰিৰে জয় কৰাবলৈ নিজৰ কৰ্তব্য সুচাৰুৰূপে পালন কৰিবলৈ আহ্বান জনায়। তাৰোপৰি উক্ত সভাত বিজেপিৰ কেন্দ্ৰীয় বিস্তাৰক অৰূপ বৰদলৈ, ৱাটিং জিলা পৰিষদৰ সদস্য লোহিত গগৈ, গোলাঘাট জিলা পৰিষদৰ প্ৰাক্তন সদস্য ৰুমি শইকীয়াকে আদি কৰি অগপ বিজেপি দুয়ো দলৰ বিপুল সংখ্যক নেতাকৰ্মী উপস্থিত থাকে। बोलो भारत माता की जय। भारत माता की जय जयकार ऐसे नहीं करते। भारत माता की जय जयकार दोनों हाथ मुट्ठी बांधकर और पूरा तेज आवाज में, जिसमें कि जो विपक्षी है उनके घर हिल जाए इतनी तेज आवाज लगाइए। ठीक है, लगाएंगे ना? बोले भारत माता की जय। भारत माता की जय। भारतीय जनता पार्टी जिंदाबाद जिंदाबाद जिंदाबाद। नरेंद्र मोदी जिंदाबाद जिंदाबाद जिंदाबाद। अजंता नेओग जिंदाबाद जिंदाबाद जिंदाबाद। बहुत बहुत धन्यवाद। मैं चूंकि उत्तर प्रदेश कानपुर से आता हूँ इसलिए हिंदी में बोलूंगा, सबको समझ में आएगा? ठीक है, कोई बात नहीं, चलेगा। मित्रों, ये चुनाव का समय है। हम सब भारतीय जनता पार्टी कार्यकर्ता आने वाली 27 तारीख को जो चुनाव है उसकी तैयारी में लगे हैं। मुझे भी भारतीय जनता पार्टी ने विश्वास करके आप सबके बीच में भेजा है। असम प्रदेश में आकर मुझे बहुत आप लोगों के बीच में आकर अच्छा लगा, बहुत अच्छा प्रदेश मुझे लगा, बहुत अच्छे लोग लगे।